পুনৰবাৰ স্বাগতম জনাইছো নতুন এটি ভিডিঅ'ৰ সৈতে মোৰ চেনেল বিং ফেশনেবল উইথ হিৰালৈ। আজি আকৌ এটা শাৰী ড্ৰেপিঙৰ ভিডিঅ' আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিছো। মেখেলা চাদৰৰ যথেষ্ট ভিডিঅ' আপলোড আছে যদিও শাৰী ড্ৰেপিঙৰ খুব কমেই ভিডিঅ' আপলোড আছে। তাৰ পিছতো মেক্সিমামে কমেন্ট কৰি আছে শাৰী ড্ৰেপিঙৰ ভিডিঅ' দিবৰ বাবে, সেইকাৰণে এই ভিডিঅ'টো আগবঢ়াইছো। আজিৰ ড্ৰেপিংটো একদম সিম্পল হ'ব। আহক তেনেহ'লে ষ্টাৰ্ট কৰোঁ। এয়া মই ফাৰ্ষ্ট ৰাউণ্ডটো কৰিব ওলাইছো। একদম ৰাইট সাইডে অকণমান ফেব্ৰিক মই খুচি দিছোঁ আৰু এতিয়া যিখিনি মাজত ফেব্ৰিক ৰৈ গ'ল এইখিনি মই একেলগে ফ্ৰণ্ট সাইডত সোমোৱাই দিছোঁ। আৰু এতিয়া এটা ৰাউণ্ড কৰিবৰ কাৰণে মই টাৰ্ণ কৰিছোঁ আৰু এতিয়া মই জোখটো চাই ল'ম কিমানখিনিলৈকে দীঘল লাগে, সেই হিচাপত মই ফেব্ৰিকখিনি ভিতৰ ফালে সোমোৱাই দিম। আৰু এয়া মোৰ ফাৰ্ষ্ট ৰাউণ্ড কমপ্লিট হৈ গ'ল। এতিয়া মই প্লিটছ বনাবৰ কাৰণে যিখিনি ফেব্ৰিক লাগে সেইখিনি মই মেজাৰমেণ্ট এটা ৰাখি ল'ম। মানে মোৰ পল্লুৰ কাৰণে কান্ধত যিখিনি ফেব্ৰিক লাগিব সেইখিনিৰ মেজাৰমেণ্ট এটা ৰাখি মই ওপৰত কান্ধত ফেব্ৰিকখিনি ৰাখি এতিয়া মই প্লিটছ বনাবলৈ ষ্টাৰ্ট কৰিম। এতিয়া প্ৰথমতে মই কান্ধত তেনেকৈ দুটা চাদৰ মেখেলা পিন্ধোতে যেনেকৈ পিন দুটা মাৰোঁ ঠিক তেনেকুৱাকৈ মই শাৰী পল্লুৰ মানে আঁচলৰখিনিত পিন দুটা মাৰি লৈছোঁ আৰু এয়া মই প্লিট বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। মই ৰাইট হেণ্ড ছাইডৰ পৰা ষ্টাৰ্ট কৰিছোঁ, লেফ্ট হেণ্ড ছাইডৰ পৰাও ষ্টাৰ্ট কৰিব পাৰে, কিন্তু এইটো অকণমান ইজি হৈ যায়। বিগিনাৰ সকলৰ কাৰণে এইটো মানে খুব ইজি হৈ যায় এনেকৈ প্লিটছবিলাক বনোৱাটো। আৰু এই শাৰীখনো মানে খুব ধুনীয়া হয়, কমফৰ্টেবল হয় আৰু সেইকাৰণে প্লিটছকেইটাও খুব ধুনীয়াকৈ বনোৱা হৈছে। একদম লাষ্টৰ প্লিটছটো এৰি দি অকণমান ডাঙৰকৈ ৰাখি সেইকেইটা মই এৰেঞ্জ কৰি ল'ম খুব ধুনীয়াকৈ। প্লিটছকেইটা মনত ৰাখিব এনেকুৱাকৈ এৰেঞ্জ কৰিব লাগিব যে এটাৰ ওপৰত এটা নহয়, অকণমান মানে চেণ্টিমিটাৰ ডিফাৰেঞ্চ ৰাখি যাতে এৰেঞ্জ কৰা হয়। এতিয়া মই ছাইডৰ যিখিনি ফেব্ৰিক লেফ্ট ছাইডে এৰি দিছিলোঁ সেইখিনি মই ৰাইট ছাইডৰ পৰা ভিতৰৰ ফালে সোমোৱাই আনি ফেব্ৰিকখিনি টানি আনি মই ৰাইট ছাইডলৈকে আনিম। যেনেকুৱাকৈ দেখুৱাইছোঁ ঠিক তেনেকুৱাকৈ দেখুৱাওঁতে হয়তো বেছি ভালকৈ বুজিব পাৰিছে। এতিয়া যিখিনি ফেব্ৰিক এক্সট্ৰা ৰৈ যায় সেইখিনি মই তেনেকেই এৰেঞ্জ কৰি খুচি দিছোঁ। এতিয়া লেফ্ট ছাইডৰ যিখিনি পৰ্চন হয় সেইখিনি খুব ধুনীয়াকৈ এৰেঞ্জ কৰিছোঁ যাতে দেখিবলৈ খুব ধুনীয়া লাগে। এতিয়া মই আঁচলৰ কামখিনি কৰিম, যিহেতু মই পল্লু এৰি পিন্ধিম সেইকাৰণে এইখিনি এৰেঞ্জ কৰি দিছোঁ। খুব ইজি হয় এইখিনি এৰেঞ্জ কৰাটো, লগত এটা পিন মাৰিবও পাৰে, ইচ্ছা কৰিলে নামাৰিবও পাৰে। আৰু এইটো হৈছে মোৰ ফাইনেল লুক। খুব ইজিলি খুব কম সময়ৰ ভিতৰতে বেলেগৰ সহায় নোলোৱাকৈ পিন্ধি দেখুৱাইছোঁ। কেনেকুৱা লাগিছে নিশ্চয় জনাব আৰু এনেকুৱা ধৰণে ট্ৰাই কৰি চাব নিশ্চয় এবাৰ। যিসকল বিগিনাৰ্ছ হয় তেওঁলোকৰ কাৰণে খুব ইজি হৈ পৰিব। ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে অকণমান শ্বেয়াৰ কৰি দিব। শেষত সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।